সোণাৰী টিঙালী বামত এক নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে, নৰবলীৰ ঘটনা সংঘটিত হৈছে আৰু জঘন্য মানসিকতাৰ একাংশই বলি দিলে সাত বছৰীয়া কন্যা শিশুক। ডিংগত অৱস্থাত সোমবাৰে উদ্ধাৰ হয় শিশুটিৰ মৃতদেহ। মৃতদেহৰ কাষত উদ্ধাৰ হয় পূজাৰ সা সামগ্ৰী আৰু এই বিষয়ে আমাক সবিশেষ জনাব আমাৰ স্থানীয় সাংবাদিক ৰফিক আহমেদে। ৰফিক, আপোনাৰ পৰা জানিব বিচাৰিছোঁ সবিশেষ। ৰফিক, আপুনি শুনিছে? আমি পুনৰ জনাইছোঁ, সোণাৰীত শিশু নৰবলীৰ ঘটনা সংঘটিত হৈছে। টিঙালীবাম চাহ বাগিচাত এই জঘন্য হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। সাত বছৰীয়া কন্যাক বলি দিছে আৰু শিশুটিৰ মৃতদেহ উদ্ধাৰ হোৱাৰ লগতে মৃতদেহৰ কাষত উদ্ধাৰ হৈছে পূজাৰ সা সামগ্ৰী। কালী থানৰ সমীপত গছ পূজা নামত একাংশ অন্ধবিশ্বাসী জঘন্য লোকে সংঘটিত কৰে এই পাশৱিক কাণ্ড আৰু ইতিমধ্যে দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে সোণাৰীৰ চফ্ৰাইত সংঘটিত হৈছিল অনুৰূপ ঘটনা আৰু তাৰপিছতে এইবাৰ টিঙালীবাম চাহ বাগিচাত এই ঘটনা সংঘটিত হৈছে। সোণাৰীত এই শিশু নৰবলীৰ ঘটনা সংঘটিত হৈছে। এতিয়াও একাংশ লোকৰ মাজত অন্ধবিশ্বাসে গাঢ়ভাৱে ক্ৰিয়া কৰি আছে আৰু যাৰ বাবে অনুৰূপ ঘটনা সংঘটিত হৈছে। সোণাৰীত শিশু নৰবলীৰ ঘটনা সংঘটিত হৈছে আৰু এই বিষয়ে আমাক সবিশেষ জনাব আমাৰ স্থানীয় সংবাদদাতা ৰফিক আহমেদে। ৰফিক, আপোনাৰ পৰা জানিব বিচাৰিছোঁ সবিশেষ। কালি যি লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হৈছিল টিঙালীবামৰ 13 নম্বৰ লাইনত, আজি আমি আহি এই যি ঠাইত ঘটনা সংঘটিত হৈছিলে, যিহেতু কালি মৃতদেহ উদ্ধাৰ হোৱাৰ সময়ত প্ৰায় সন্ধিয়া হৈ পৰিছিল, নিশা আন্ধাৰ হৈ যোৱাৰ কাৰণে এই ঠাইডোখৰ পৰিৱেশ আমি বুজিব পৰা নাছিলোঁ। কিন্তু আজি আহি পেলাই আমি এই ঠাইত যেতিয়া সৰজমি গোটেই পৰিৱেশটো চাইছোঁ, তেতিয়া দেখিছোঁ যে যি ঠাইত মৃতদেহটো উদ্ধাৰ হৈছিল তাৰপৰা মাত্ৰ 20 মিটাৰমান আঁতৰতে এখন কালী থান আছে আৰু এই কালী থানখনতে পূজা পাঠ সংঘটিত হয়। স্থানীয় ব্যক্তিজনে কোৱা মতে এই স্থানতে তেওঁলোকে কালী পূজা বছৰি বছৰি কৰি আহে। কিন্তু যি ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ পাছত ইয়াৰ যিসকল স্থানীয় লোক আছে তেওঁলোকে যথেষ্ট আতংকিত হৈ পৰিছে আৰু এই শিশুটি এই ঠাইত তান্ত্ৰিকে হত্যা কৰা বুলি সন্দেহ কৰা হৈছে। যিহেতু বলি বিধানৰ প্ৰথা তেওঁলোকে বহুলোকে ইয়াৰ যিসকল চাহ জনজাতিৰ লোক আছে তেওঁলোকে এই পৰম্পৰা মানি আহে। তন্ত্ৰ মন্ত্ৰ বিদ্যাৰ কথা তেওঁলোকে অন্ধবিশ্বাসৰ বশৱৰ্তী হৈ এনেধৰণৰ ঘটনা প্ৰায়ে কৰিয়ে। 15 দিন পূৰ্বে চপ্ৰাই চিংগল লাইনতো অনুৰূপ ঘটনা সংঘটিত হৈছিল। এজন তান্ত্ৰিকৰ পৰচনাত পৰি পেলাই তেওঁ কন্যাক হত্যা কৰিছিল। ইয়াৰ এটি কন্যা শিশুক পুনৰ হত্যা কৰা হৈছে আৰু ডিঙি কাটি হত্যা কৰিছে। ডিঙিটো তেওঁলোকে বলি দিয়াৰ দৰে তেওঁ সন্মুখৰ ভাগৰ পৰা কটা হৈছিল। সেইবাৰ অনুমান কৰা হৈছিল যে শিশুটিক বলি দিয়া হৈছে নেকি। আজি আহি আমি দেখিছোঁ যে এই যি ঠাইত মৃতদেহটো উদ্ধাৰ হৈছিল তাৰ কাষতে আছে এখন কালী থান আৰু যিহেতু কালি পূৰ্ণিমা আছিল তেওঁলোকে কৈছে আৰু তাৰ লগতে তেওঁলোকে গছ পূজাও কৰে। এই এনেধৰণৰ পূজা পাতলৰ যি অনুষ্ঠানসমূহ সেই সময়ত সেই দিনটোতে চলি থকা বুলিও জানিব পৰা গৈছিল। কিন্তু সেই থানখনতে এনেধৰণৰ ঘটনা সংঘটিত হ'ল বুলি এটা অনুমান কৰিব পৰা গৈছে। কিন্তু আৰক্ষীয়ে ইতিমধ্যে এই স্থানত আহি উপস্থিত এতিয়ালৈকে হোৱা নাই। কালি মৃতদেহ উদ্ধাৰ কৰাৰ পাছতে তেওঁলোকে এটা সাধাৰণ ঘটনা কোনো লোকে হত্যা কৰা বুলি তেওঁলোকে বস্তুটো সাধাৰণভাৱে কোৱা যেন অনুমান হৈছে। যিহেতু এই ঠাইডোখৰত তেওঁলোকে ঘটনা য'ত মৃতদেহটো চুচাই নিছিল তাৰো কিছু চিন ইয়াত স্থানীয় লোকসকলে দেখুৱাইছে আমাক। যিহেতু কালিখানখনৰ পৰা তেওঁলোকে চুচাই নিয়া কিছু ঠাই দেখুৱাইছে ইয়াৰ স্থানীয় যুৱকসকলে, তাৰপৰা অনুমান কৰা হৈছে যে এই কালী থানখনৰ পৰাই এই ধৰণৰ ঘটনা সংঘটিত পাৰে। যিহেতু কালী থানখনৰ পৰা যিসকল লোকৰ জনবসতি অঞ্চল তালৈ যথেষ্ট দূৰ আৰু মাজত বাগিচা আছে, এই বাগিচাৰ একেবাৰে জনশূন্য এটা স্থানত এই কালী থানখন আৰু ইয়াত কোনো ধৰণৰ ঘটনা সংঘটিত হ'লেও কোনো লোকে গম নাপায় আৰু কালিও চাগে এই নিষ্পাপ শিশুটিক এনেধৰণৰ এটা ঘটনা সংঘটিত কৰিব পাৰে। হত্যাকাণ্ডৰ যি ঘটনা সংঘটিত হ'ল বলি বিধান প্ৰথাৰে তেওঁক হত্যা কৰা হ'ল বুলি এটা অনুমান কৰিব পাৰি। আগন্তুক সময়ছোৱাত আৰক্ষীৰ তদন্ত পোহৰলৈ আহিব এই সমগ্ৰ ঘটনা পৰ্ব। ধন্যবাদ জনাইছোঁ ৰফিক আহমেদ।